আজি বহুত দিনৰ পিছত ঘৰলৈ বুলি ওলালোঁ। সময় ৰাতিপুৱাৰ 9টা বাজি গ'ল, ৰৈ আছোঁ বাছলৈ বুলি, মানে মই গৈ আছোঁ ডিমৌৰ পৰা নগাঁৱলৈ। আৰু বাছখন চাওকচোন অলমষ্ট খালীয়ে, ইমান ভোক লাগিছিল, চ' ড্ৰাই ফ্ৰুটছ আছিলে তাকে খাই ল'লোঁ। দেন টোপনি গ'লোঁ, গমেই নাপাওঁ কেতিয়া যোৰহাট টাউন পালোঁ। যোৰহাট টাউনত টেষ্ট আছে ড্ৰ খাই, চ' ইয়াত লৈ ল'লোঁ চানা বাদাম। আৰু আপোনালোকে যদি মোৰ মিনি ব্লগটো প্ৰথমবাৰৰ বাবে দেখি আছে, প্লিজ জলদি ছাবস্ক্ৰাইব কৰি দিয়ক। দেন গান শুনি শুনি গৈ আছোঁ, তামাম ভোক লাগিছে কাৰণ একো খাই অহা নাছিলোঁ। বোকাঘাটত ড্ৰ খালে খাই ল'লোঁ পুৰি চব্জি বোকাঘাট স্পেচিয়েল, মই কিন্তু এইটো বহুত বছৰৰ পিছত খাইছোঁ। তাৰপিছত ইয়াত চানা চানা পেক কৰি ল'লোঁ, জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল। কাজিৰঙা মান পালোঁ, একচুৱেলি মানে মই বহুত দিনৰ পিছত খাইছোঁ, কৈছোঁ যে মই নাখাওঁ বাহিৰত বেছি ট্ৰেভেল কৰাৰ সময়ত, ঘৰতে ডাইৰেক্ট খাওঁ। দেন পাই গ'লোঁ ই নগাঁও বাইপাছ আৰু ঘৰো, এণ্ড সময় 5টামান বাজিল যদিও খাই লৈছোঁ ভাত, কাৰণ মোৰ ফেভৰেট বস্তু আছিল পুদিনা চাটনি, মাছৰ জোল উইথ শাক খাই লওঁ। আৰু আপোনালোকৰ যদি মিনি ব্লগটো ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। লাভ ইউ অল।